Hello, my dear students. Today we are going to discuss a very important topic, that is Kautilya's Arthashatra and Indian administration. When we talk about the evolution of Indian administration, how Indian administration is developed from ancient time, from medieval period and then British period. So one of the important aspects of the evolution of Indian administration is the Mauryan period, or we can say in the time of Mauryan Empire. And when we discuss Mauryan Empire, one name we should always remember, that is Kautilya, and a book we should always remember, that is Kautilya's Arthashatra. Okay, so we all know about Kautilya. He was the prime minister of the first Mauryan Empire, which is established by Chandragupta Maurya. So basically, Kautilya helped Chandragupta Maurya to establish his empire with his tactics, with his various policies, okay, and various administrative mechanism. And during that time, he wrote that book, famous book Arthashatra. It's considered that it's maybe written between 300 BC to 1st century AD. So, which cover basically deep insight into politics, statecraft, and issues of governance. গতিকে যেতিয়া আমি ভাৰতীয় প্ৰশাসনৰ বিকাশৰ কথা পাতোঁ বা ক্ৰমবিকাশৰ কথা পাতোঁ, বিশেষকৈ যে কেনেধৰণে অতীজৰ পৰা বৰ্তমানলৈকে ভাৰতীয় প্ৰশাসনৰ বিকাশ হৈছে, তো সেইটো ক্ষেত্ৰত বেলেগ বেলেগ কিছুমান পিৰিয়ডত আমি কেটেগৰাইজ কৰি ল'ব পাৰোঁ। যেনে ধৰক প্ৰাচীন সময়ত, প্ৰাচীন ভাৰতত, ঠিক সেইদৰে মোগল পিৰিয়ডত বা ব্ৰিটিছৰ যুগত কেনেধৰণে বিকাশ হৈছে ভাৰতীয় প্ৰশাসনৰ। আৰু এই যেতিয়া ভাৰতীয় প্ৰশাসনৰ আমি বিকাশৰ বিষয়ে আলোচনা কৰিম, এটা সময়ৰ নাম আমি ল'বই লাগিব, সেইটো হৈছে মৌৰ্যন পিৰিয়ড বা মৌৰ্যন এম্পায়াৰ, যেতিয়া মৌৰ্য সাম্ৰাজ্য আমাৰ ভাৰতবৰ্ষত আছিল। আৰু সেই মৌৰ্য সাম্ৰাজ্যৰ কথা কওঁতে এজনৰ নাম আমি ল'বই লাগিব, সেয়া হৈছে কৌটিল্য। আৰু কৌটিল্যৰ এখন মহান আৰু বহুত বিখ্যাত গ্ৰন্থৰ নাম ল'ব লাগিব, এখন হৈছে অৰ্থশাস্ত্ৰ। তো কৌটিল্য আছিলে কোন? কৌটিল্য আছিলে চন্দ্ৰগুপ্ত মৌৰ্যৰ প্ৰধানমন্ত্ৰী, যি চন্দ্ৰগুপ্ত মৌৰ্যক তেওঁৰ মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰাত সহায় কৰিছিলে নিজৰ মন্ত্ৰণাৰ দ্বাৰা, নিজৰ নীতিৰ দ্বাৰা। আৰু এই গোটেইবোৰেই তেওঁ লিপিবদ্ধ কৰিছে তেওঁ অৰ্থশাস্ত্ৰ কিতাপখনত। এতিয়া এই কৌটিল্যৰ যিখন অৰ্থশাস্ত্ৰ কিতাপখন, কোৱা হয় যে ভাৰতীয় যিটো প্ৰশাসনৰ ভেটি, ভাৰতীয় প্ৰশাসনৰ ভেটিটো তৈয়াৰ হৈছে এই অৰ্থশাস্ত্ৰ কিতাপখনতে। কিয়নো এই অৰ্থশাস্ত্ৰ কিতাপখনত কৌটিল্যই কেনেধৰণে ৰাষ্ট্ৰ পৰিচালনা কৰিব লাগে ইয়াৰ ওপৰত বহু বিস্তৃত ধৰণে ব্যাখ্যা কৰিছে, ঠিক আছে। চ' হি একচুৱেলি very explain in a very well detailed manner how state should be managed, how state administration should be managed. গতিকে ৰাষ্ট্ৰৰ প্ৰশাসন কেনেকৈ চলাব লাগে বহুত সুন্দৰভাৱে আৰু বিস্তৃতভাৱে ব্যাখ্যা কৰিছে। আৰু সেয়েহে কোৱা হয় যে কৌটিল্যৰ অৰ্থশাস্ত্ৰতেই যিটো আধুনিক ভাৰতীয় প্ৰশাসনৰ ভেটি তৈয়াৰ হৈছিলে। গতিকে প্ৰথমে আমি চাই ল'ম যে অৰ্থশাস্ত্ৰত কি প্ৰশাসনিক দিশত কি কথা উল্লেখ কৰা হৈছে, আৰু পিছত লাষ্টৰ ফালে আমি আলোচনা কৰিম যে কৌটিল্যৰ অৰ্থশাস্ত্ৰত যিখিনি কথা উল্লেখ আছে সেয়া বৰ্তমান যিটো ভাৰতৰ আধুনিক প্ৰশাসনিক ব্যৱস্থা তাৰ লগত কিমানখিনি মিল আছে বা কিমানখিনি প্ৰাসংগিকতা আছে বৰ্তমান সময়ত। গতিকে প্ৰথমে আমি চাই লওঁ যে অৰ্থশাস্ত্ৰত কেনেধৰণৰ প্ৰশাসনিক ব্যৱস্থাৰ কথা কৌটিল্যই উল্লেখ কৰিছে। চ' ফাৰ্ষ্ট অফ অল we just show how the Kautilya describe administrative system in the Arthashatra. তো তেতিয়াহ'লে কৌটিল্যই প্ৰথমতে উল্লেখ কৰিছে বিভিন্ন প্ৰশাসনিক নীতিৰ বিষয়ে। গতিকে লোক প্ৰশাসনৰ বিভিন্ন নীতিৰ বিষয়ে কৌটিল্যই প্ৰথমে উল্লেখ কৰিছে প্ৰিন্সিপলছ অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন। তো এই প্ৰিন্সিপলছ অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত প্ৰথমে কৌটিল্যই প্ৰথম যিটো প্ৰিন্সিপাল উল্লেখ কৰিছে, দ্যাট ইজ প্ৰিন্সিপাল অফ অথৰিটি। চ' দ্য ফাৰ্ষ্ট প্ৰিন্সিপাল Kautilya mentioned, that is principle of authority. Now, what is this principle of authority? তেতিয়াহ'লে প্ৰিন্সিপাল অফ অথৰিটিটোৱে বেচিকেলি
কি বুজাইছে? So, principle of authority is the essence of administration along with obedience and discipline. তো প্ৰিন্সিপাল অফ অথৰিটি মানে কি? তাৰমানে কৰ্তৃত্বৰ এক নীতি। তো অথৰিটি এটা থাকিব লাগিব প্ৰশাসনৰ এটা কৰ্তৃত্ব থাকিব লাগিব, অৰ্থাৎ এটা বডি থাকিব লাগিব যাৰ ওচৰত অথৰিটি মানে কৰ্তৃত্ব আছে, যি আদেশ দিব প্ৰশাসন চলাবৰ কাৰণে। Authority is obeyed by the people on account of sanction backed by a series of punishment. কাৰণ যদি কোনো অথৰিটি নাথাকে, প্ৰশাসনৰ যিখিনি ৰুলছ ৰেগুলেশ্যন কি কাৰণে মানুহে মানি চলিব? মানুহে ৰুলছ ৰেগুলেশ্যন মানি চলিব এইটো কাৰণে যে বিকজ দেয়াৰ ইজ এ অথৰিটি, আৰু যদি ৰুলছ ৰেগুলেশ্যন মানি নচলে সেই অথৰিটিয়ে পানিছমেণ্ট কৰিব। ঠিক আছে? চ' অথৰিটি ইজ মেইন। যদি কোনো অথৰিটি পাৱাৰ নাথাকেই তেতিয়াহ'লে প্ৰশাসন কেতিয়া চলিব নোৱাৰে। চ' প্ৰিন্সিপাল অফ অথৰিটি ডেটছ ৱাই ইট ইজ এ এছেঞ্চ অফ এডমিনিষ্ট্ৰেশ্যন। এডমিনিষ্ট্ৰেশ্যনৰ এটা মূল অংশ হয় কৰ্তৃত্বৰ যিটো নীতি। তো সেইটো কাৰণে তেওঁ উল্লেখ কৰিছে প্ৰিন্সিপালছ অফ অথৰিটি। নাও যেতিয়া আমি আগৰ যুগৰ কথা আমি যদি কওঁ, প্ৰাচীন যুগৰ, স্পেচিয়েলি ইন দ্য হিন্দু ৰিলিজন, তাত বেচিকেলি কিছুমান উল্লেখ আছিলে আমাৰ হিন্দু শাস্ত্ৰবিলাকত, ডেট ইজ বৰ্ণ ছিষ্টেম এণ্ড আশ্ৰম ছিষ্টেম। তো বৰ্ণ ছিষ্টেমত বেচিকেলি 4 বৰ্ণছ বুলি ধৰা হৈছিলে: ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য এণ্ড শূদ্ৰ। এণ্ড দিছ বৰ্ণ ছিষ্টেম বেচিকেলি ডিভাইডেড অন দ্য বেচিছ অফ দ্য ৱৰ্ক। কামৰ ভিত্তিত ডিভাইড কৰা হৈছিলে যে কোনে কিটো কাম কৰিব। ঠিক আছে? এণ্ড দেন অলছ' আশ্ৰম ছিষ্টেম, ডেট মিনছ বৰ্ণ ছিষ্টেম ডিভাইডেড অন দ্য বেচিছ অফ ৱৰ্ক এণ্ড আশ্ৰম ছিষ্টেম অন দ্য বেচিছ অফ দ্য এইজ। তো আশ্ৰম ছিষ্টেমটো ভগোৱা হৈছিলে বয়সৰ ভিত্তিত, অৰ্থাৎ কোন বয়সৰ মানুহে কোনটো কাম কৰিব। বৰ্ণ ছিষ্টেমটো হৈছে যে কোনখিনি মানুহে কোনটো কাম কৰিব, আৰু আশ্ৰম ছিষ্টেমটো হৈছে কোনটো বয়সত কি কাম কৰিব। চ' ব্ৰহ্মচৰ্য, গ্ৰাহস্থ, বানপ্ৰস্থ, সন্ন্যাস, এনেকুৱা ধৰণৰ আশ্ৰম ভগোৱা হৈছিলে। ঠিক আছে? তো সেইটো বেচিছত মানুহৰ কিছুমান ডিউটিজ থাকে, সেই ডিউটিজবোৰ মানুহে পালন কৰিব। আৰু যদি মানুহে নিজৰ একৰ্ডিং whatever their duty, if they are fail to perform their duty, then there is authority to give the punishment. তো authority থাকিব তেওঁলোকক পানিছমেণ্ট দিবলৈ, তেওঁলোকক কণ্ট্ৰল কৰিবৰ কাৰণে। so that is the principle of authority. Now the next principle is the principle of unity of command. Now what is this principle of unity of command? So unity of command and direction is maintained because of the king's authority. So this is not merely the purpose of security of king's person, but also for the purpose of maintaining the integrity and stability of administration against internal or external aggression. So unity of command means what? That command should be come from the one person or should be come from the one authority. That is called the unity of command. If command come from the different kind of authority, different persons, then people may be confused. Okay, তো ইউনিটি অফ কমাণ্ড মানে কি আছে? আদেশৰ ঐক্য। তাৰ মানে আদেশটো এক জেগাৰ পৰা আহিব লাগিব, এক ঠাইৰ পৰা আহিব লাগিব। তো এতিয়া এজন মানুহ, ছাপ'জ তলতীয়া কৰ্মচাৰী এজন আছে, তো তলতীয়া কৰ্মচাৰীজনে এতিয়া ওপৰৰ পৰা যি আদেশ দিব সেইমতে তলতীয়া কৰ্মচাৰীজনে কামটো কৰিব। এতিয়া ওপৰৰ পৰা যদি এঠাইৰ পৰা বেলেগ এটা অৰ্ডাৰ আহিলে, আন ঠাইৰ পৰা বেলেগ এটা অৰ্ডাৰ আহিলে, তেতিয়া মানুহজনে কনফিউজ হ'ব যে মই প্ৰথমে কোনটো কাম কৰোঁ। তো অৰ্ডাৰটো সদায় এক জেগাৰ পৰা আহিব লাগিব, একে অৰ্ডাৰ আহিব লাগিব। তো সেইটোকে কোৱা হৈছে ইউনিটি অফ কমাণ্ড। সকলোৰে পৰা যদি বেলেগ বেলেগ অৰ্ডাৰ আহে তেতিয়াহ'লে সেইটো পচিবল নহ'ব। চ' ইউনিটি অফ কমাণ্ড যিটো প্ৰিন্সিপাল হয় সেইটো আজিৰ মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনতো মেইনটেইন কৰা হয়। এতিয়া ছাপ'জ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টক এটা অৰ্ডাৰ দিলে, তাৰপৰা সেই অৰ্ডাৰটোকে ষ্টেট গভৰ্ণমেণ্টে কি কৰে? ডিষ্ট্ৰিক্ট অথৰিটিবিলাকক অৰ্ডাৰ দিয়ে, আৰু ডিষ্ট্ৰিক্ট অথৰিটিবিলাকে লোকেল যিখিনি গভৰ্ণমেণ্ট আছে সেইখিনিক সেই অৰ্ডাৰটো দিয়ে। এতিয়া সকলোৱে যদি বেলেগ বেলেগ অৰ্ডাৰ দিয়ে, তলতীয়া কৰ্মচাৰীখিনি কনফিউজ হৈ যাব। ছাপ'জ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিবা এটা অৰ্ডাৰ দিছে, ঠিক আছে, আকৌ ষ্টেট গভৰ্ণমেণ্টে কিন্তু বেলেগ ধৰণৰ অৰ্ডাৰ এটা দি দিলে, তেতিয়াহ'লে যিখিনি ডিষ্ট্ৰিক্টৰ অফিচাৰ আছে তেওঁলোক কনফিউজ হৈ যাব যে চেণ্ট্ৰেলৰটো মানিম নে আমি ষ্টেটৰটো মানিম। তো ইউনিটি অফ কমাণ্ড মানে কি? অৰ্ডাৰ কমাণ্ডটো একেজন মানুহৰ পৰা আহিব লাগিব বা একেটা অথৰিটিৰ পৰা আহিব লাগিব। চ' ডেট ইজ দ্য ইউনিটি অফ কমাণ্ড, বা কমাণ্ডটো একেধৰণৰ হ'ব লাগিব। চ' কৌটিল্যই কি কাৰণে সেই চিষ্টেমটো বিচাৰিছিলে? হোৱাই কৌটিল্য প্ৰপ'জ দিছ প্ৰিন্সিপল অফ ইউনিটি অফ কমাণ্ড, বিকজ যদি ইউনিটি অফ কমাণ্ড নাথাকে তেতিয়া কি হয়? Not only it is a purpose of the king's security,
ৰজাৰ চিকিউৰিটিৰ কাৰণে বুলিয়ে নহয়, আৰু এটা বস্তু হয় কি এটা ইণ্টিগ্ৰিটি আৰু ষ্টেবিলিটিটো মেইনটেইন কৰে. ইটছ মেইনটেইন দ্য ইণ্টিগ্ৰিটি এণ্ড ষ্টেবিলিটি অফ দ্য এডমিনিষ্ট্ৰেশ্যন. Because if there is no unity of command come from different authority, different person, then so it may harm the integrity and stability of the administration. গতিকে এডমিনিষ্ট্ৰেশ্যনৰ ইণ্টিগ্ৰিটি আৰু ষ্টেবিলিটিটো নাথাকিব. So that's why Kautilya outline an elaborate system of spying and that all members of the bureaucracy derive their authority from the king. গতিকে ইয়াত কোৱা হৈছে যে সকলো যিখিনি বিউৰ'ক্ৰেটছ আছে, এডমিনিষ্ট্ৰেটিভ অফিচিয়েল আছে, তেওঁলোকে নিজৰ অথৰিটিটো ক'ৰ পৰা গ্ৰহণ কৰিব? ৰজাৰ পৰা গ্ৰহণ কৰিব. তো ৰজা একেবাৰে চিফ এক্সিকিউটিভ হয়, ৰজাই অৰ্ডাৰ দিব, সেই অৰ্ডাৰটো ৰজাই নিজৰ তলৰ কৰ্মচাৰীজনক মানে অমাত্যক দিলে বা বেলেগ কৰ্মচাৰীক দিলে, তেওঁলোকে তাৰ তলৰ কৰ্মচাৰীজনক দিব, তাৰ তলৰ কৰ্মচাৰীজনে তাৰ তলৰজনক দিব. ঠিক আছে, তো একেটা অৰ্ডাৰ একেটা ৰুলত গৈ থাকিব, একেটা মানে লাইনত গৈ থাকিব. তো সকলোৱে বেলেগ বেলেগ ধৰণৰ অৰ্ডাৰ দিলে মানুহ কনফিউজ হৈ যাব. চ' সেই বেলেগ বেলেগ ধৰণৰ অৰ্ডাৰ নাথাকে, অৰ্ডাৰ থাকিব এটাই অৰ্ডাৰ, ডেট ইজ কল্ড দ্য ইউনিটি অফ কমাণ্ড. তো কমাণ্ড একেটাই থাকিব. অ'কে, so this is evident from the reference in Arthashatra to the enforcement of orders, the sending of writs, and the procedure of forming royal rights. So as for the stability of commands, Kautilya's preference is clearly towards a hereditary monarchy, which he believes also helps in the continuity of the principle of governance and administration. তো যেহেতু আগতে ৰজাৰ শাসন আছিলে অবভিয়াছলি মনাৰ্কিয়েল ছিষ্টেম, তো সেইটো কাৰণে আকৌ ইউনিটি অফ কমাণ্ডটো মেইনটেইন হৈ থাকিবৰ কাৰণে আকৌ কৌটিল্যই কি প্ৰিফাৰেঞ্চ দিছিলে? হেৰিডিটৰী মনাৰ্কিয়েল ছিষ্টেম, তো যিটো বংশানুক্ৰমিকভাৱে যিটো ৰজা নিৰ্বাচিত হয় সেইটোৰ বেচিছত গুৰুত্ব দিছিলে. গতিকে যাতে একেটা পৰিয়ালৰ পৰাই বস্তুটো কণ্টিনিউটি হৈ থাকে আৰু গভাৰ্নেন্সৰ যিটো মানে এটা ধাৰাবাহিকতা সেইটো মেইনটেইন হৈ থাকে. কাৰণ আজি ৰজা এইটো বংশৰ ৰজা হৈ আছে, কাইলৈ যদি ৰজা বদলি যায়গৈ, তেওঁলোকৰ কমাণ্ড বদলি যাব, তেওঁলোকৰ চব বস্তু বদলি যাব এডমিনিষ্ট্ৰেশ্যনৰ. চ' সেইটো কাৰণে তেওঁ প্ৰিফাৰ কৰিছিলে হেৰিডিটৰী প্ৰচেছ অফ দ্য monarchical system. So that is the principle of unity of command. Next is the principle of motivation. Motivation, that means ki motivate kora, monobol. Now why principle of motivation is there? So you have to be motivate the officials. এডমিনিষ্ট্ৰেশ্যনৰ কামখিনি কৰিব হ'লে, কামখিনি নিয়াৰিকৈ কৰিব হ'লে এডমিনিষ্ট্ৰেশ্যনৰ যিখিনি মানুহ আছে তেওঁলোকৰ মনোবলো বৃদ্ধি কৰিব লাগিব. চ' প্ৰিন্সিপাল অফ মোটিভেশ্যন ইজ ভেৰি নেচেচাৰী. Kautilya basically identify 4 different methods of motivation: sama, dama, danda and veda. যিটোক আমি একেলগতে ছিংগল ফ্ৰেমত সাম, দাম, দণ্ড, ভেদ বুলি কওঁ. সেইটো ইট ইজ এ ভেৰি পপুলাৰ টাৰ্ম, সাম, দাম, দণ্ড, ভেদ. Now what is this সাম, দাম, দণ্ড, ভেদ? So this is a methods of motivation. তো motivation কেনেকৈ কৰিব? এতিয়া আমি মানুহজনৰ সৈতে কাম কৰাব লাগে, ঠিক আছে? তো মানুহজনক আমি কেনেকৈ মানুহজনৰ সৈতে কাম কৰাম, কি কৰিলে মানুহজনে মোৰ হৈ কাম কৰিব? তো সেই প্ৰচেছটো হৈছে সাম, দাম, দণ্ড, ভেদ. তো সেই প্ৰচেছটো ইউজ কৰিছে কৌটিল্যই ক'ত? এডমিনিষ্ট্ৰেশ্যনত. তাৰমানে এডমিনিষ্ট্ৰেশ্যনৰ যিখিনি অফিচিয়েলছ আছে তেওঁলোকে কি কাৰণে কাম কৰিব? ঠিক আছে, কাম কৰিবলৈ হ'লে তেওঁলোকক কিবা এটা মেথড ইউজ কৰিব লাগিব. এনেই জাষ্ট মই ক'লোঁ কামটো কৰিবলৈ, ৰজাই ক'লে কামটো কৰিবলৈ বা বেলেগ অফিচাৰে ক'লে, সেইবুলি তেওঁ কামটো কৰিব নেকি? তো কিবা এটা তাৰ কাৰণে মেথডছ লাগিব তেওঁলোকক মটিভেট কৰাৰ. তো মটিভেট কৰাৰ মেথডছটো দিছে কৌটিল্যই সাম, দাম, দণ্ড, ভেদ, যিটো একেবাৰে একেলগে আমি সাম, দাম, দণ্ড, ভেদ বুলি কওঁ. তো বেচিকেলি ইয়াত 4টা মেথড আছে. তেতিয়াহ'লে প্ৰথম মেথডটো কি? সাম, ঠিক আছে? তো সাম ইজ এ পাৰ্চুৱেশ্যন মেথড. তো সাম মানে কি? প্ৰথমতে জাষ্ট মানে ক'লে কামটো কৰিবৰ কাৰণে, ঠিক আছে? জাষ্ট ইনিচিয়েট টু ডেট পাৰ্চন. দাম মানে হৈছে কি? এটা লুপ দেখুওৱা, ইটছ এ কাইণ্ড অফ এ ইনচেণ্টিভ মেথড. তো এটা মই দাম মানে কি? আমাক কাৰোবাক মই দাম দিছোঁ মানে কি? লুপ দেখুৱাই আছোঁ, এইটো কাম কৰিলে এই বস্তুটো পাব, ঠিক আছে? এইটো কাম কৰিলে ইমান চেলাৰী পাব বা ইমান টকা পাব বা কিবা পাব, অমুকটো ৰিৱাৰ্ড পাব. চ' ডেট ইজ দ্য দাম. দেন দণ্ড ইজ কাইণ্ড অফ এ পানিছমেণ্ট মেথড. তাৰমানে যদি কামটো নকৰে পানিছমেণ্ট পাব. তো এটা ভয় দেখুওৱা মানুহ, ইফ ইউ নট এবল টু পাৰফৰ্ম দেট ৱৰ্ক ইউ উইল বি পানিছ. চ' ডেট ইজ এ পানিছমেণ্ট মেথড, দণ্ড. এণ্ড ভেদ ইজ এ ইণ্টাৰনেল কম্পিটিশ্যন মেথড.
তো ভেদ মানে কি এটা ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন মেথড তাৰমানে মানুহখিনিৰ মাজত এটা ভেদ মানে কি ভেদ মানে এটা ডিভিজন আনি দিয়া ভাগ কৰি দিয়া তো তাৰমানে তুমি যদি ভালকৈ কাম কৰা তুমি বেছি আগবাঢ়ি যাবা তুমি সোনকালে প্ৰমোশ্যন পাবা চ' ডেট ইজ আনাডাৰ মেথড অফ মটিভেশ্যন তো এতিয়া কি হ'ব যিজন মানুহে ভালকৈ কাম কৰিব তেওঁ সোনকালে প্ৰমোশ্যন পাব তো তেওঁ বিচাৰিব যে মই এজনকৈ সোনকালে প্ৰমোশ্যন পাব লাগে তো মই ভালকৈ কাম কৰোঁ তেতিয়া ইজনৰ মাজতো সেইটো ভাৱ আহিব তো অলমষ্ট যিমানবোৰ এমপ্লয়ী আছে যিমানবোৰ অফিচেছ আছে সকলোৰে মাজত এই মনোভাৱটো আহিব যে আমি যিমানে ভালকৈ কাম কৰিম আমাৰ প্ৰমোশ্যন ইমান সোনকালে হ'ব চ' ইট ইজ আ ভেড পলিচি ঠিক আছে চ' ডেট ইজ চাম দাম দণ্ড ভেদ অ'কে চ' গভৰ্ণমেণ্ট ছাৰ্ভেণ্টছ আৰ টু বি enthusiastic to the activity by sense of responsibility towards the people. So the state motivates them with adequate salary, pension and permanent service. So এই মানে প্ৰথমতেতো কাম কৰিবৰ কাৰণে মটিভেট কৰিলে চাম তাৰপিছতে বোলে চেলাৰী টেলাৰী দিলে ডেট ইজ দ্য দাম যিটো তেওঁলোকৰ মাজতে যিটো মানে যদি কাম নকৰে তেওঁলোকক মানে পানিছমেণ্টো দিয়া হ'ব বা তেওঁলোকৰ এগেইনষ্ট একশ্যন লোৱা হ'ব ডেট ইজ দ্য দণ্ড এণ্ড তেওঁলোকৰ মাজতে এটা ইণ্টাৰনেল কম্পিটিশ্যন হ'ব যে কোনে সোনকালে আগবাঢ়ি যাব পাৰে হায়াৰ পজিশ্যন ল'ব পাৰে ভালকৈ কাম কৰি ডেট ইজ দ্য ভেদ চ' এই ডিফাৰেণ্ট মেথডছ অফ মটিভেশ্যন ইউজ কৰি পিনে অফিচিয়েলছহঁতে কাম আদায় কৰি ল'ব পাৰি ডেট ইজ দ্য প্ৰিন্সিপল অফ মটিভেশ্যন দেন কামছ চাম আদাৰ প্ৰিন্সিপলছ ডেট ইজ ডিভিজন অফ লেবাৰ ডিভিজন অফ লেবাৰ অভিয়াছলি কামৰ ভাগ বতৰণ শ্ৰম বিভাজন ত' ডেট ইজ অলছ' ভেৰি নেচেচাৰী বিকজ division of labor actually clarifies to the official that what type of works they have to perform, what type of functions they have to do. তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব কি পৰ্যায়ৰ কাম কৰিব লাগিব তেওঁলোকে গম পাই থাকে এজন অফিচিয়েলছে যদি ডিভিজন অফ লেবাৰ থাকে ডিভিজন অফ ৱৰ্ক থাকে আদাৰৱাইজ দে মে বি কনফিউজ আৰু কনফিউজনৰ লগত এইটো হ'ব যে সকলো ব্যক্তিকে যদি সকলো ধৰণৰ কাম কৰিবলৈ দিয়ে তেওঁ নোৱাৰিব পাৰে চ' কৌটিল্য also preferred a system of generalists and specialists administrative officials. তো দুই ধৰণৰ administrative officialsৰ কথা কৈছে one is generalist another is specialist. Now generalists are those who has a basic knowledge of everything. Okay, everything means administrative যিখিনি subject আছে the administrative topics subjects all the administrative work they have the basic knowledge of almost every administrative work. প্ৰশাসনৰ প্ৰতিটো বিষয়ৰ ওপৰত তেওঁলোকৰ কি থাকে বেছিক নলেজ থাকে চ' দ'জ আৰ কল জেনেৰেলিষ্ট চ' দে কেন হেণ্ডেল এনি ৱৰ্ক বিকজ দে হেভ দ্য বেছিক নলেজ বাট নট দে কেনট go to the depth of that work because they are not specialists they do not have the special knowledge of that particular work but they have a general knowledge basic knowledge so they can manage that work and others are the specialists that means they are the special on a particular job কোনোবা এটা পাৰ্টিকুলাৰ কামৰ কাৰণে তেওঁলোক স্পেচিয়েল হয় স্পেচিয়েলি তেওঁলোকক ট্ৰেইন কৰা হৈছে বা তেওঁলোকে স্পেচিয়েলি সেইটো বিষয়ত নলেজ আছে গতিকে সেইটোৰ বিষয়ে তেওঁলোকে স্পেচিয়েলি পাৰফৰ্ম কৰিব পাৰে তেওঁলোকে বেলেগ কাম কৰিব নোৱাৰে তেওঁলোকে সেইটো বিষয়ৰ ওপৰত স্পেচিয়েল নলেজ আছে গতিকে তেওঁলোকক সেইটো কামেই কৰাব লাগিব তো তেনেকৈ জেনেৰেলিষ্ট এণ্ড স্পেচিয়েলি তেনেকৈ ভাগ ভাগ কৰি এডমিনিষ্ট্ৰেশ্যনৰ কামবোৰ কৰোৱা হয় চ' সেইটো কৌটিল্যই মেনশ্যন কৰিছে ডিভিজন অফ লেবাৰ দেন আনাডাৰ ইম্পৰ্টেণ্ট প্ৰিন্সিপল ডেট ইজ কোঅৰ্ডিনেশ্যন না কোঅৰ্ডিনেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট এডমিনিষ্ট্ৰেশ্যনৰ এটা ইম্পৰ্টেণ্ট এছপেক্ট হৈছে কোঅৰ্ডিনেশ্যন ইফ দেৰ ইজ ন' কোঅৰ্ডিনেশ্যন উইদিন দ্য এডমিনিষ্ট্ৰেশ্যন দেন অট'মেটিকলি এডমিনিষ্ট্ৰেশ্যন বিকাম ইউজলেছ নিচিনা হৈ যাব কোঅৰ্ডিনেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট because it's affected the work of the administration. Okay. And then another principle, that is the principle of hierarchy. Hierarchy is very important because and actually principle of hierarchy and principle of coordination, these are interrelated. Hierarchy থাকিলে কি হয় বস্তুটো hierarchy মানে কি যেটো ওপৰৰ পৰা তললৈ আহে suppose order টো ওপৰৰ পৰা তললৈ পঠিয়াই দিয়ে ঠিক আছে তো আকৌ যেনেকৈ তলৰ পৰা যদি কিবা এটা ইনফৰ্মেশ্যন যাব লাগে তলৰ পৰা ওপৰলৈ ষ্টেপ বাই ষ্টেপ যাব ঠিক আছে তো এইটো নহয় যে মাজৰ পৰা অৰ্ডাৰটো ঘপকৈ তললৈ পঠিয়াই দিলে বা মাজৰ পৰা কিবা এটা ইনফৰ্মেশ্যন ওপৰলৈ গ'লগৈ তেনেকুৱা নহয় চব ওপৰৰ পৰা তললৈ তলৰ পৰা ওপৰলৈ এনেকৈ আহিব তো তাৰ ফলত কি হয় ভালকৈ কোঅৰ্ডিনেশ্যনো হয় আৰু ভালকৈ আৰু যিটো প্ৰথম ছেকেণ্ড প্ৰিন্সিপালটো মই কৈছিলোঁ ইউনিটি অফ কমাণ্ডটো মেইনটেইন হয় কাৰণ যিকোনো কমাণ্ড ওপৰৰ পৰা সদায় তললৈ আহিব আৰু যিকোনো ইনফৰ্মেশ্যন তলৰ পৰা সদায় ওপৰলৈ যাব চ' ডেট ইজ আ প্ৰিন্সিপাল অফ হায়াৰাৰ্কি everything comes from top to bottom and then bottom to top that is principle of hierarchy okay so these are the principles mentioned by Kautilya in Arthashatra principle of administration
তো এইখিনি প্ৰিন্সিপালৰ কথা তেওঁ কৈছে Now come to the central administrative system mentioned by Kautilya in Arthashatra. Arthashatra তেওঁ কেন্দ্ৰীয় প্ৰশাসনিক ব্যৱস্থাৰ বিষয়ে কেনেকুৱা ধৰণৰ ব্যৱস্থাৰ বিষয়ে উল্লেখ কৰিছে সেইটো সম্পৰ্কে আমি এতিয়া চাম So in the central administrative machinery the king is the chief executive of course ৰজা হৈছে কি মুখ্য কাৰ্যপালিকা and to give assistance to the king there are ministers amatyas আৰু ৰজাক সহায় কৰিবৰ কাৰণে কি আছে কি থাকিব মিনিষ্টাৰ বিলাক থাকিব যিখিনি কৌটিল্যৰ নাম দিছে আমাত্য বুলি we already know about the saptanga theory of Kautilya in your 5th semester Indian political thought we discussed about saptanga theory of Kautilya where we found there are 7 elements of state tare eta element asle ki amaitya means the council of ministers who give assistance to the king in various administrative work to he ministers bilak থাকিব ঠিক আছে এটা হে ministers খিনিয়ে আকৌ কিছুমান ভাগ আছে head of the department amatyas গুটেখিনি মিলি কিছুমান ভাগ কৰিছে যাক কোৱা হৈছে 18 তীৰ্থস ঠিক আছে 18 তীৰ্থস 18টা ভাগ কৰা হৈছে মন্ত্ৰী পুৰোহিত সেনাপতি युवराजा दोबारिका अंतरा मिक्सा ओके तो बेलेग बेलेग धৰণৰ এনেকুৱা ভাগ কৰা আছে অলমোস্ট 18টা ভাগ কৰা আছে নায়ক পৌৰ কৰ্মন্তা মন্ত্ৰী পৰিষদ অধ্যক্ষ দণ্ডপালা দুৰ্গাপালা okay so these various kind of divisions are there on the basis of their work তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰিব কোনটো ডিপাৰ্টমেন্ট চলাব তেনেকুৱা বেসিছত প্ৰায় 18টা তেনেকৈ ভাগ কৰা হৈছে and all these officers work under the principle of hierarchy তেওঁলোকে hierarchical order কামটো কৰে ওপৰৰ পৰা order follow কৰে আৰু হেমতে তেওঁলোকে কামটো কৰে য'ত কি থাকে ইউনিট অফ কমান্ড থাকে কমান্ড একে জায়গাৰ পৰা এজন অফিচাৰৰ পৰা আহে সো তলৰ অফিচাৰ সকলে সদায় এজন অফিচাৰ ওপৰৰ অফিচাৰজনৰ পৰা কমান্ডটো লয় বেলেগ বেলেগ অফিচাৰৰ পৰা কমান্ড নলয় ঠিক আছে ওকে Now, it will go central or তাৰপিছত আহিলে local. So in the local administration, প্ৰথমতে আহিছে rural administration, rural যিটো মানে আমাৰ গ্ৰামাঞ্চলৰ কাৰণে যিটো local administration mention কৰিছে কৌটিল্যই. So Kautilya always prefer a decentralized policy because administrative system টো এটা prefer কৰিছিলে decentralized policy ওপৰত. That means the power should be decentralized. Of course, king is all in all. King has the supreme power, but কিছুমান ক্ষেত্ৰত পাৱাৰটো অলপ ডিসেন্ট্ৰালাইজ কৰিব লাগে যেটো কৌটিল্যই মেনশন কৰিছে so that's why the local government is there because local problems can be solved by the local people so local government should be there তো জনপদ মানে বুজা গৈছে the territory and the people গুটে ৰাষ্ট্ৰখনক বুজা গৈছে জনপদ wordটো so জনপদ is contain 800 grammars তো গ্ৰাম মানে হৈছে গাঁও বিলাক তো অলমোস্ট 800 খন গাঁও থাকিব বুলি কোৱা হৈছে হে ৰাষ্ট্ৰখনত য'ত এই গাঁওখিনি চাবৰ কাৰণে কি থাকিব এজন স্থানিকা থাকিব ঠিক আছে সো স্থানিকা এট ইটস সেন্টাৰ গুটে 800 খন গাঁৱৰ মানে সেন্টাৰত থাকিব স্থানিকা বুলি এটা পদবী থাকিব সো দেয়াৰ ইজ আ স্থানিকা এট ইটস সেন্টাৰ এণ্ড ইট অলসো মেনশন দ্যাট এ samahard which is known as the collector general to should divide the janapada into 4 divisions of revenue and administrative purpose so under sthanika there are junior officers called gopas to junior officer thakibo jakwa naam dia ase gopa to is in charge of 5 or 10 villages so gopa bila ki thakibo 5 ba 10 khon villager charge thakibo and with their help the samrat is to maintain a record of all towns and villages the gopa is responsible for maintaining a record of all agriculture and other holdings in the villages okay গুটে গাঁওখনৰ যিমান খেতিবাতি হ'ব ঠিক আছে এন বেলেগ ধৰণৰ উৎপাদন যি হ'ব তাৰ ৰেকৰ্ড ৰাখিব কোনে গোপাই বা সেন্সাস যি লোকপিয়ল হ'ব তাৰ ৰেকৰ্ড ৰাখিব গোপাই ওকে আৰু তাৰ লগতে আৰু এটা পদবী আছে গ্ৰামিকা না গ্ৰামিকা ইজ কি গ্ৰামিকা মিন্স দ্য ভিলেজ হেডমেন তো আজিকালি যুগত আমি যিটো গাঁও বুঢ়া বুলি কওঁ বেসিক্যালি তো গাঁও বুঢ়াৰ পদটোকে আমি গ্ৰামিকা বুলি ক'ব পাৰোঁ দ্য ভিলেজ হেডমেন সো দ্যাট ইজ এ গ্ৰামিকা সো দ্যাট ইজ অল এবাউট দ্য লোকেল এডমিনিষ্ট্ৰেশ্যন ইন দ্য ৰুৰেল লেভেল তাৰপিছত আহিলে আৰবান লেভেলটো তেনেকুৱা কিছুমান অফিচাৰ্ছ থাকিব ওৱান ইজ কল দ্য কোটপাল্লা না কোটপাল্লা ৱাজ দ্য অফিচাৰ ইন চাৰ্জ অফ দ্য চিটি এণ্ড দ্য এডমিনিষ্ট্ৰেটৰ ৱাজ কল
নগৰ অধ্যক্ষ, নগৰাধ্যক্ষ, ঠিক আছে। চ' অফিচাৰ ইনচাৰ্জৰ হৈছে আৰ্বান এডমিনিষ্ট্ৰেশ্যনৰ কোটপাল্লা এণ্ড এডমিনিষ্ট্ৰেটৰ কলেজ নগৰাধ্যক্ষ। আৰু ইয়াতো স্থানিক থাকিব আৰু গোপা ইয়াতো থাকিব। তেওঁলোকৰ কামখিনি অলমষ্ট ৰুৰেল এডমিনিষ্ট্ৰেশ্যনৰ যেনেকুৱা হৈছিলে ইয়াতো ঠিক তেনেকুৱাই হ'ব। দেন উই কাম টু দ্য পাৰ্চনেল এডমিনিষ্ট্ৰেশ্যন অফ অৰ্থশাস্ত্ৰ। অৰ্থশাস্ত্ৰত কেনেকুৱা পাৰ্চনেল এডমিনিষ্ট্ৰেশ্যনৰ কথা কোৱা হৈছে। So Arthashatra gives great attention to the education and training of the king and the princess. Kautilya lays down a series of qualities differing in number and order of officers holding different positions in the administrative hierarchy. So these important competencies can be broadly classified as technical competence, decision making skills, especially during the time of emergency, communication skills, interpersonal behavioral competence, strength of character, all these qualities should be there. গতিকে অৰ্থশাস্ত্ৰত কি হৈছে, ৰজা আৰু যুৱৰাজসকলৰ শিক্ষা দীক্ষাৰ কথাটো কৈছে, লগতে যিখিনি এডমিনিষ্ট্ৰেটিভ অফিচিয়েলছ আছে সেই এডমিনিষ্ট্ৰেটিভ অফিচিয়েলছবিলাকৰ সেই পাৰ্চনেলবিলাকৰ কিছুমান কোৱালিটিৰ কথা কৈছে যে যেতিয়া তেওঁলোকক ৰিক্ৰুইটমেণ্ট কৰা হ'ব এই কোৱালিটিখিনি পাৰভিউত অনা হ'ব, এই কোৱালিটিখিনিৰ কথা ভবা হ'ব। তেওঁলোকৰ কাৰিকৰী জ্ঞান থাকিব লাগিব, তেওঁলোকৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা থাকিব লাগিব, বিশেষকৈ জৰুৰী অৱস্থাত ডিচিশ্যন মেকিং স্কিল, পাৰ্টিকুলাৰলি ডুৰিং দ্য টাইম অফ ইমাৰ্জেঞ্চি। তাৰমানে জৰুৰী অৱস্থাত ডিচিশ্যন মেকিং কেপাবিলিটি থাকিব লাগিবই, কিন্তু বিশেষকৈ যেতিয়া ইমাৰ্জেঞ্চি চিটুৱেশ্যন হ'ব তেতিয়া ডিচিশ্যন মেকিং এবিলিটিটোৱে বহুত কাম কৰে। চ' ডেট স্কিল শুড বি দেয়াৰ। দেন অপ'জ দ্য কমিউনিকেশ্যন স্কিল থাকিব লাগিব ভাল। ইণ্টাৰপাৰ্চনেল বিহেভিয়াৰ, ইজনে সিজনৰ লগত যিটো সম্পৰ্ক থাকে মানুহৰ, পাৰস্পৰিক সম্পৰ্কৰ পাৰস্পৰিক ব্যৱহাৰ যিটো সেইটো যথেষ্ট উন্নত হ'ব লাগিব। দেন কেৰেক্টাৰ, চৰিত্ৰ যথেষ্ট উন্নত বা চৰিত্ৰ সৎ হ'ব লাগিব। However, Kautilya is not directly use the word recruitment. Kautilya তেনেকৈ ডাইৰেক্টলি অৰ্থশাস্ত্ৰৰ ৰিক্ৰুইটমেণ্ট ৱৰ্ডটো ইউজ কৰা নাই, যেনেকৈ মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনৰ ৰিক্ৰুইটমেণ্ট বুলি এটা কেটেগৰী এটা থাকে। তো তাত Kautilya ডাইৰেক্টলি ৰিক্ৰুইটমেণ্ট বুলি মেনশ্যন কৰা নাই, বা তেওঁ মেনশ্যন কৰিছে চাৰ্টেন কোৱালিফিকেশ্যন ফৰ ইচ পোষ্ট, প্ৰতিটো পষ্টৰ কাৰণে কি কি কোৱালিফিকেশ্যন থাকিব সেইটো তেওঁ মেনশ্যন কৰিছে। এণ্ড হি অলছ' মেনশ্যন ডেট অল দ্য মেজৰ এপইণ্টমেণ্টছ ৱেৰ মেড বাই দ্য কিং হিমছেল্ফ। গতিকে যিহেতু ৰজাৰ শাসন হয়, ৰজা অল ইন অল হয়, গতিকে যিমানবোৰ মানে কি বুলি ক'ব আমাৰ এপইণ্টমেণ্টছ হ'ব এডমিনিষ্ট্ৰেশ্যনৰ, গোটেইবোৰ এপইণ্টমেণ্টছ ৰজাই মেইনটেইন কৰিব, ৰজাই এপইণ্টমেণ্টখিনি কৰিব নিজৰ ভাগে। আৰু অবভিয়াছলি ৰজাক এছিষ্ট কৰিব, এছিষ্টেড বাই দ্য ইনাৰ কেবিনেট, ইনাৰ কেবিনেটে এছিষ্ট কৰিব। এণ্ড অনলি পাৰ্চন হেভিং prajna, that means intelligence, and Vaikya Shakti, that means power expression, were to be considered suitable for state service. গতিকে সেই মানুহখিনিক সদায় প্ৰিফাৰেঞ্চ দিয়া হ'ব যিখিনিৰ মাজত ইণ্টেলিজেঞ্চ থাকিব, তেওঁলোকৰ সেই গুণটো থাকিব, ইণ্টেলিজেঞ্চ গুণ থাকিব তেওঁলোকৰ, অৰ্থাৎ তেওঁলোকে যেনে হ'লেও মানে অলপ তেওঁলোক দক্ষ হয়, আৰু লগতে পাৱাৰ অফ এক্সপ্ৰেশ্যন, তেওঁলোকৰ যিটো কোৱাৰ শক্তি, বাক্য শক্তি বুলি কোৱা হৈছে, অৰ্থাৎ যিটো তেওঁলোকৰ মানে নিজৰ মত ৰাখিব পৰা যিটো শক্তি বা নিজৰ সেই যিটো গুণ, কথা কোৱাৰ যিটো গুণ, সেইটোৰ বেচিছত তেওঁলোকক চুইটেবল বুলি ধৰা হ'ব, উপযুক্ত বুলি ধৰা হ'ব ষ্টেট ছাৰ্ভিচৰ কাৰণে। দেন Kautilya অলছ' মেনশ্যন এবাউট ভেৰিয়াছ টেষ্ট। কিছুমান তেওঁ পৰীক্ষাৰ কথা উল্লেখ কৰিছে, যেনেকৈ আজিকালি এডমিনিষ্ট্ৰেশ্যনৰ পাৰ্ট হ'বৰ কাৰণে, এডমিনিষ্ট্ৰেটিভ অফিচাৰ হ'বৰ কাৰণে আজিকালিৰ ষ্টুডেণ্টবোৰে বা আজিকালিৰ ল'ৰা ছোৱালীবিলাকে কি UPSC, APSC এইবিলাক পৰীক্ষা দিবলগীয়া হয়, SSC। তেনেকৈ Kautilya কিছুমান পৰীক্ষাৰ কথা উল্লেখ কৰিছে, ধৰ্মপদ, অৰ্থপদ, ভায়পদ, কামপদ, ঠিক আছে। চ' দ'জ এক্সামিনেশ্যনছ ৱে দেয়াৰ। নাও প্ৰতিটো এক্সামিনেশ্যনৰ বেচিছত তেওঁলোকক সেই বেলেগ বেলেগ পষ্টত ৰিক্ৰুইট কৰা হয়। ফৰ এক্সাম্পল, যিজনে ধৰ্মপদ টেষ্টটো পাছ কৰিব, হু পাছ দ্য ধৰ্ম টেষ্ট, দ'জ পাৰ্চন আৰ এপইণ্টেড এজ জাজ। তো যোনে ধৰ্মপদ টেষ্টটো পাছ কৰিব তেওঁলোকক কি কোৱা হ'ব, তেওঁলোকক কি হিচাপত এপইণ্ট কৰা হ'ব, তেওঁলোকক জাজ হিচাপত এপইণ্ট কৰা হ'ব, ঠিক আছে। তাৰমানে সেই টেষ্টটো বেচিকেলি লিগেল বা ল' ৰিলেটেড কাম কাজৰ কাৰণে লোৱা হয়। দেন হু পাছেছ দ্য অৰ্থ টেষ্ট ৱেৰ এপইণ্টেড এজ ৰেভিনিউ অফিচাৰ্ছ। যোনে অৰ্থপদ টেষ্ট পাছ কৰিব তেওঁলোকক ৰেভিনিউ অফিচাৰ হিচাপে এপইণ্ট কৰা হ'ব। দ'জ হু পাছেছ দ্য ভায়পদ টেষ্টটো যোনে পাছ কৰিব, আৰু ডেট উড ৱৰ্ক ইন দ্য প্ৰক্সিমিটি টু দ্য কিং, তেওঁলোকে ৰজাৰ লগত থাকি কাম কৰিব।
and those who passes the Kama test would help in entertainment তেনেকৈ মনোৰঞ্জনৰ দিশৰ কামবোৰ তেওঁলোকক এপইণ্ট কৰা হ'ব ঠিক আছে তো তেনেকুৱা ধৰণৰ টেষ্টৰ কথা উল্লেখ কৰিছে Though Arthashastra places great importance to the training of the prince and the men in army, there is a very little discussion on the training of the personnel manning in the civil departments. গতিকে যদিও অৰ্থশাস্ত্ৰত বেচিকেলি ৰজা যুৱৰাজ সেইবিলাকৰ ট্ৰেইনিঙৰ কথা বেছিকৈ গুৰুত্ব দিয়া হৈছে লগতে সৈনিকবিলাকৰ ট্ৰেইনিঙৰ কথা কোৱা হৈছে কিন্তু যিখিনি আমাৰ এডমিনিষ্ট্ৰেটিভ অফিচিয়েলছৰ তেওঁলোকৰ ট্ৰেইনিঙৰ কথা অৰ্থশাস্ত্ৰত তেনেকুৱাকৈ মেনশ্যন কৰা হোৱা নাই যিদৰে মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনৰ ট্ৰেইনিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট এছপেক্ট অফ দ্য এডমিনিষ্ট্ৰেশ্যন কিন্তু কৌটিলৰ অৰ্থশাস্ত্ৰত ট্ৰেইনিঙৰ কথা মানে এই ৰজাৰ ট্ৰেইনিঙৰ কথা আছে তাত যুৱৰাজৰ ট্ৰেইনিঙৰ কথা আছে সৈন্যবাহিনীৰ ট্ৰেইনিঙৰ কথা আছে কিন্তু পাৰ্চনেজবিলাকৰ এডমিনিষ্ট্ৰেটিভ অফিচিয়েলছৰ ট্ৰেইনিঙৰ কথা তেনেকৈ ইমান ডিটেইলছত উল্লেখ কৰা নাই কৌটিল্যই চ' ডেট ইজ অল এবাউট দ্য পাৰ্চনেল এডমিনিষ্ট্ৰেশ্যন নাও কাম টু দ্য লিগেল এডমিনিষ্ট্ৰেশ্যন চ' লিগেল এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে কি আছে এডমিনিষ্ট্ৰেটিভ কোৰ্ট ইজ দেয়াৰ এণ্ড এডমিনিষ্ট্ৰেটিভ কোৰ্ট কনচিষ্টিং অফ 3 পাৰ্চনছ য'ত কি 3জন ব্যক্তি থাকিব অফক'ৰ্ছ দ্য ধৰ্মস্থ এজন থাকিব এণ্ড 3 মিনিষ্ট্ৰিয়েল অফিচাৰ্ছ ইজ দেয়াৰ চ' সেইটো অৰ্থশাস্ত্ৰত মেনশ্যন আছে এণ্ড দেয়াৰ আৰ 4 বেচিছ অফ ল আইনৰ 4টা উৎসৰ কথা কৌটিল্যই মেনশ্যন কৰিছে ধৰ্ম দেন অফক'ৰ্ছলি চেক্ৰেড ল দেন ব্যৱহাৰ ডেট ইজ দ্য এভিডেন্স চৰিত্ৰ ডেট ইজ দ্য হিষ্ট্ৰী এণ্ড ৰাজশাসন ডেট ইজ কিংছ এডিক্টছ চ' অল দিজ আৰ দ্য 4 চ'ৰ্চেছ অফ ল এণ্ড ধৰ্ম ইজ এবভ অল দ্য 3 আদাৰ্ছ চ'ৰ্চেছ গতিকে যেতিয়া যদি কিবা কনফিউজন হয় সদায় ধৰ্ম অৰ্থাৎ চেক্ৰেড ল'টোৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব এণ্ড দেয়াৰ ইজ অলছ' ডিভিজন অফ কোড 2 টাইপছ অফ কোড ৱাৰ দেয়াৰ চিভিল এণ্ড ক্ৰিমিনেল কোড যেনেকৈ আজিকালি মডাৰ্ণ জুডিচিয়েল ছিষ্টেমতো চিভিল এণ্ড ক্ৰিমিনেল কোড থাকে চ' কৌটিল্যইও তেতিয়াই ডিভিজন কৰিছিলে চিভিল কেছবিলাক চিভিল কোৰ্টত যাব ক্ৰিমিনেল যিখিনি অপৰাধীমূলক কেছ থাকে সেইখিনি ক্ৰিমিনেল কোৰ্টত যাব চ' ডেট ইজ অল এবাউট দ্য লিগেল এডমিনিষ্ট্ৰেশ্যন Then come to the financial administration. It is also mentioned in the Arthashastra. However, Arthashastra actually paid a great deal of attention to the financial administration. All undertakings depend on finance, hence foremost attention was paid to the matters relating to the treasury. গতিকে যিটো 7 এলিমেণ্টছ অফ ষ্টেট কৈছে তাৰ এটা বস্তু আছিলে ট্ৰেজাৰী গতিকে ট্ৰেজাৰীতে চব জমা হ'ব ধন সম্পদ যিমান আছে ৰাষ্ট্ৰৰ and revenue generation and enhancement and of the wealth of the nation with the primary task of the king আৰু ৰজাৰ মেইন ডিউটি হ'ব কি ৰেভিনিউ কালেক্ট কৰা আৰু যিমান পাৰি ট্ৰেজাৰীৰ ধন সম্পদ বৃদ্ধি কৰা ঠিক আছে চ' ইনক্ৰিজিং ৰেভিনিউ ৱাজ এছেঞ্চিয়েল ইন ৰিটেইনিং দ্য support of the king's army and preventing it from going over to the enemy and the details of modern budgeting system was also there mentioned in the অৰ্থশাস্ত্ৰ গতিকে ৰেভিনিউ কেনেকৈ ইনক্ৰিজ কৰিব পাৰি বাজেটিং ছিষ্টেম কেনেকৈ মেইনটেইন কৰিব পাৰি সেই গোটেইখিনি কথা অৰ্থশাস্ত্ৰত মেনশ্যন আছে এণ্ড অৰ্থশাস্ত্ৰ অলছ' মেনশ্যন এবাউট দ্য একাউণ্টিং এজ ৱেল এজ দ্য অডিট ছিষ্টেম গতিকে এইটো নহয় যে অকল ৰেভিনিউ টেক্সেশ্যনৰ বিষয়ে আছে অডিট ছিষ্টেমৰ বিষয়ে আছে কেনেকৈ অডিট কৰিব বস্তুটো তো প্ৰথমতেতো ৰেভিনিউ কালেক্ট হ'ব টেক্স কালেক্ট হ'ব চ' অৰ্থশাস্ত্ৰ মেনশ্যন এবাউট ভেৰিয়াছ চ'ৰ্চ অফ ৰেভিনিউ ভেৰিয়াছ চ'ৰ্চ অফ টেক্সেশ্যন and then after the collection of those and after the expenditure first of the revenue collection and then the expenditure there should be audit system to audit hobo je kuntu poisa kot khorch hoise ta audit hobo jitu modern system ote poa jay audit system Kautilya tetia etu mention korise audit system and also a well detailed internal control system jate poisa khini jate khorch tu mane olop control koribo pora jay jagane eta bostu thaibo ki internal control system ঠিক আছে যেনেকৈ আজিকালি আমাৰ মডাৰ্ণ ছিষ্টেমত পাব্লিক একাউণ্টছ কমিটি পাব্লিক অডিট কমিটি এইবিলাক থাকে তেনেকুৱা ধৰণৰ ইণ্টাৰনেল কণ্ট্ৰল ছিষ্টেমৰ কথা কৌটিল্যই অৰ্থশাস্ত্ৰত মেনশ্যন কৰিছে এণ্ড হি অলছ' মেনশ্যন ভেৰিয়াছ চ'ৰ্চেছ অফ ৰেভিনিউ ইন দ্য কিংডম এই ৰাজ্যখনৰ ৰাষ্ট্ৰখনত কিমানখিনি কোন চ'ৰ্চৰ পৰা ৰেভিনিউ আহিব পাৰে সেইখিনি চ'ৰ্চো কৌটিল্যই উল্লেখ কৰিছে চ' দিছ ইজ অল এবাউট financial administration. Now, আমি এইখিনিলৈকে কৌটিল্যৰ আমি পালোঁ যে তেওঁ কেনেকৈ এডমিনিষ্ট্ৰেশ্যন ছিষ্টেমটো মানে তেওঁ মেনশ্যন কৰিছে অৰ্থশাস্ত্ৰত নাও উই হেভ টু লিংক বিটুইন কৌটিলিয়ান এডমিনিষ্ট্ৰেশ্যন এণ্ড দ্য মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যন তো আধুনিক
প্ৰশাসন আৰু কৌটিল্য সময়ৰ প্ৰশাসনৰ মাজত কি কানেকশ্যন আছে বা কৌটিল্যৰ প্ৰশাসনৰ বৰ্তমান সময়ত কি প্ৰাসংগিকতা আছে আমি সেইটো ডিছকাছ কৰিব লাগিব এতিয়া চ' হোৱাট এভাৰ দ্য ৰেলিভেণ্ট অফ দ্য কৌটিল্য এডমিনিষ্ট্ৰেশ্যন ইন দ্য মডাৰ্ণ এজ অ'কে চ' প্ৰথম ইয়াত বস্তুটোৱে আহিব ইজ দ্য পাব্লিক ৱেলফেয়াৰ ঠিক আছে জনকল্যাণ চ' অলদো কৌটিল্য the person of that era where there was monarchical system, king is all in all, king is the supreme, even though Kautilya was always give preference to the public welfare. গতিকে যদিও কৌটিল্য সেইটো সময়ৰ চিন্তাবিদ আছিলে যিটো সময়ত ৰজাৰ শাসন চলিছিলে ৰজা অল ইন অল আছিলে ৰজা সকলোৰে কাৰণে ভগৱান নিচিনা আছিলে ৰজাই যি কৰে সেইটোৱে হৈছিলে পাব্লিক ৰজাৰ এগেইনষ্টে কেতিয়াও যাব নোৱাৰিছিলে তথাপিও কিন্তু কৌটিল্যই সেইটো সময়তো পাব্লিক ৱেলফেয়াৰৰ কথা চিন্তা কৰিছিলে তেওঁ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ এইটো বস্তুৰ ওপৰতে দিছিলে ৰজাৰ ডিউটিৰ কথা কওঁতেও তেওঁ পাব্লিক ৱেলফেয়াৰৰ কথা কৈছে এডমিনিষ্ট্ৰেশ্যনৰ কথা কওঁতেও পাব্লিক ৱেলফেয়াৰৰ কথা কৈছে গতিকে জনকল্যাণটোৰ ওপৰত সদায় কৌটিল্যই গুৰুত্ব দিছে চ' আজি মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যন মডাৰ্ণ ডেম'ক্ৰেটিক কাণ্ট্ৰিজৰ মেইন পাৰ্পছটো হৈছে কি পাব্লিক ৱেলফেয়াৰ এডমিনিষ্ট্ৰেশ্যনৰ মেইন কামটো হৈছে ৱেলফেয়াৰ জনসাধাৰণৰ সেৱা কৰা তো সেই বস্তুটো কৌটিল্যই তেতিয়াই ইম্পৰ্টেঞ্চ দিছিলে চ' সেইটো এটা বস্তু একদম দুইটা বস্তুৰ মাজত লিংক কৰে কৌটিল্য এডমিনিষ্ট্ৰেশ্যন এণ্ড মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যন ডেট ইজ পাব্লিক ৱেলফেয়াৰ দেন কাম টু দ্য নেক্সট পইণ্ট ডেট ইজ ৰিক্ৰুইটমেণ্ট ছিষ্টেম যিটো প্ৰৱেশন যিটো পদ্ধতি হাউএভাৰ আই অলৰেডি মেনশ্যন ডেট কৌটিল্য ডাইৰেক্টলি নট মেনশ্যন এবাউট ৰিক্ৰুইটমেণ্ট ছিষ্টেম ডাইৰেক্টলি ৰিক্ৰুইটমেণ্ট বুলি কৌটিল্যকো মেনশ্যন কৰা নাই বাট তেওঁ ডিটেইল মেনশ্যন কৰিছে যে কেনেকৈ এডমিনিষ্ট্ৰেটিভ অফিচিয়েলবিলাকক লোৱা হ'ব তেওঁলোকক কেনেকৈ বাছনি কৰা হ'ব হাউ দে আৰ দে উইল বি এপইণ্টেড তো এপইণ্ট কোনে কৰিব ৰজাই কৰিব অভিয়াছলি বাট ৰজাই এনেই যাক মন যায় তাকে তেনেকৈ এপইণ্ট কৰি নিদিয়ে দে শ্বুড হেভ চাৰ্টেইন কোৱালিটিজ তেওঁলোকৰ কিছুমান কোৱালিটি থাকিব লাগিব এণ্ড দে শ্বুড অলছ' হেভ পাছ চাৰ্টেইন টেষ্ট কিছুমান টেষ্ট পাছ কৰিব লাগিব আই অলৰেডি মেনশ্যন ধৰ্মপদ কামপদ চ' দ'জ টেষ্ট আৰ দেয়াৰ চ' সেই বেচিছত তেওঁলোকে সেই পজিশ্যনটো পাব চ' ফৰ ইচ এণ্ড এভৰি পষ্ট দেয়াৰ আৰ ডিফাৰেণ্ট কাইণ্ড অফ টেষ্ট এণ্ড ডিফাৰেণ্ট কাইণ্ড অফ কোৱালিফিকেশ্যন প্ৰতিটো পষ্টৰ কাৰণে বেলেগ বেলেগ ধৰণৰ টেষ্ট আছে বেলেগ বেলেগ ধৰণৰ কোৱালিফিকেশ্যন আছে যিটো মডাৰ্ণ ছিষ্টেমত আমি পাওঁ ৰিক্ৰুইটমেণ্ট ছিষ্টেম যেনেকৈ ছাপ'জ আমাৰ ইণ্ডিয়াৰ যদি আমি মেনশ্যন কৰোঁ আমাৰ বেলেগ বেলেগ ধৰণৰ কেটেগৰিজ আছে আৰু প্ৰতিটো কেটেগৰীৰ কাৰণে বেলেগ বেলেগ ধৰণৰ এক্সাম আছে যেনেকৈ ছাপ'জ আমি কোনোবাই যদি চেণ্ট্ৰেল ছাৰ্ভিচত যাব বিচাৰিছে বা অল ইণ্ডিয়া ছাৰ্ভিচত যাব বিচাৰিছে তেতিয়াহ'লে UPSC দিব লাগিব ষ্টেট ছাৰ্ভিচত যাব বিচাৰিছে ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ এক্সাম দিব লাগিব ঠিক আছে অলপ লোৱাৰ ৰেংকৰ চাকৰি বিচাৰিছে তেতিয়াহ'লে SSC দিব লাগিব ঠিক আছে চ' তেনেকুৱা কেটেগৰী আছে মডাৰ্ণ ছিষ্টেমত চ' ছেইম বস্তুটো কৌটিল্যৰ দিনতো আছিল ঠিক আছে তো সেইটো এটা আমি লিংক পাওঁ মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যন এণ্ড কৌটিল্য এডমিনিষ্ট্ৰেশ্যন দেন থাৰ্ড পইণ্ট ইজ দ্য জব ডিছক্ৰিপশ্যন তো কৌটিল্যৰ অৰ্থশাস্ত্ৰত ক্লিয়াৰলি মেনশ্যন আছিলে এবাউট দ্য জব ডিছক্ৰিপশ্যন ডেট মিনছ হি ক্লিয়াৰলি ডিছক্ৰাইব এবাউট দ্য জবছ অফ দ্য ভেৰিয়াছ এডমিনিষ্ট্ৰেটিভ অফিচিয়েলছ কোনজন এডমিনিষ্ট্ৰেটিভ অফিচাৰে কি ধৰণৰ কাম কৰিব লাগিব প্ৰতিটো কথাই ডিছক্ৰাইব কৰা আছিলে ডেট ইজ কল্ড দ্য জব ডিছক্ৰিপশ্যন সেইটো মডাৰ্ণ ছিষ্টেমটো আমি পাওঁ চ' যেতিয়া জব ডিছক্ৰিপশ্যন থাকে ন' ওৱান একচুৱেলি কনফিউজ যে মই কি কাম কৰিব লাগিব চ' নাও ডেপুটি কমিশ্যনাৰ হেজ হিজ অ'ন জব ডিছক্ৰিপশ্যন ডেপুটি কমিশ্যনাৰ জানে তেওঁ কি কাম কৰিব লাগিব বেলেগ এজন SDO জানে তেওঁ কি কাম কৰিব লাগিব BDO জানে তেওঁ কি কাম কৰিব লাগিব কিন্তু যদিহে জব ডেছক্ৰিপশ্যন নাথাকে তেনেহ'লে কনফিউজ হ'ব যে আমি কোনটো কাম কৰিম আমি কিমান লেভেললৈকে কামটো কৰিম চ' জব ডেছক্ৰিপশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট এণ্ড সেইটো কৌটিল্যৰ দিনতো সেইটো ইম্পৰ্টেণ্ট দিয়া হৈছিলে চ' জব ইজ ক্লিয়াৰলি ডিছক্ৰাইব to the among the officials. So this is the another link. Then another point that is the provision of specialists and generalists. I already mentioned that Kautilya preferred two kinds of official that is a specialist and generalist. Specialist means they have a special knowledge on a particular job and generalist means they have the general or basic knowledge of almost every administrative work. হেতু আমি বৰ্তমান মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনো পাওঁ কিছুমান এডমিনিষ্ট্ৰেটৰ থাকে দে আৰ স্পেচিয়েলিষ্ট they have a special knowledge on particular work suppose engineering medical computer okay and some suppose generalist suppose deputy commissioner is a generalist administrator so deputy commissioner জন হৈছে generalist তেওঁ সকলো বিষয়ৰ ওপৰত বেসিক নলেজ থাকে তাৰ ওপৰত তেওঁ গুটেখিনি ওপৰত তেওঁ মেনেজ কৰিব পাৰে বস্তুটো বাট স্পেশাল নলেজ নাথাকে গটিকে বস্তুটো তেওঁ সম্পূৰ্ণকৈ কন্ট্ৰোল কৰিব নোৱাৰে বাট মেনেজ কৰিব পাৰে বাট দেয়াৰ আৰ সাম স্পেশালিষ্ট হু হ্যাজ দ্য স্পেশাল নলেজ অফ এ পাৰ্টিকুলাৰ থিং সো হে পাৰ্টিকুলাৰ বস্তুটো কামটোৰ কাৰণে তেওঁ এপইণ্ট কৰা সেই কামটোৱে কৰিব বেলেগ কাম তেওঁ নকৰে চ' সেই ছিষ্টেমটো মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনটো আছে যিটো কৌটিল্যই মেনশ্যন কৰিছিলে প্ৰভিজন অফ স্পেচিয়েলিষ্ট
and generalist. Now the next is of course revenue and taxation system, যিটো modern systemত আছে আৰু বহুত important বস্তু হয় এইটো revenue and taxation, because the main income source come from the revenue. Stateৰ main income to কৰ পৰা আহে? Obviously revenue পৰা আহে. So revenue system হে কৌটিল্যৰ দিনতো important আছিলে, modern administrationতো important. Then the audit system, of course, কৌটিল্যৰ দিনত audit system কথা কোৱা হৈছিলে. তেওঁ মেনশ্যন কৰিছে অডিট ছিষ্টেমৰ কথা, ইণ্টাৰনেল কণ্ট্ৰল ছিষ্টেমৰ কথা. আজিকালি অডিট ছিষ্টেম আছে ইণ্ডিয়াত, যদি আমি কওঁ কম্পট্ৰ'লাৰ এণ্ড অডিটৰ জেনেৰেল আছে. চ' অডিট ছিষ্টেম ইজ দেয়াৰ. ত' অডিট ছিষ্টেমৰ মেইন কামটো কি? জাষ্ট চেক দ্য ইটছ একচুৱেলি ভেৰিফাই দ্য গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ. চৰকাৰে যে টকাটো খৰচ কৰিলে একজেক্টলি সেইটো কামতে খৰচ কৰিছে নে নাই বা সিমানে খৰচ কৰিছে নাই সেইটো ভেৰিফাই কৰাটো হৈছে অডিট. চ' ইট বেচিকেলি ভেৰিফাই দ্য এক্সপেণ্ডিচাৰ অফ দ্য গভৰ্ণমেণ্ট, এক্সপেণ্ডিচাৰ অফ দ্য পাব্লিক মানি, বিকজ পাব্লিক মানি মিনছ ইটছ দ্য মানি অফ দ্য পাব্লিক. It is not money of any individuals. So তাৰ হিচাপ থাকিব লাগিব, পাব্লিকৰ পইচাৰ এটা হিচাপ থাকিব লাগিব, সেইটোৱে সেই হিচাপটোৱে ভেৰিফাই কৰে অডিটে. তো সেইটো কৌটিল্যৰ দিনতো আছিলে, যদিও ৰজাৰ শাসন আছিলে. ৰজাই একজেক্টলি ক'বলৈ গ'লে কাকো হিচাপ দিবলৈ দৰকাৰ নাই, বাট তথাপিও ফৰ দ্য চেক অফ দ্য পাব্লিক, ফৰ দ্য একাউণ্টেবিলিটি, কৌটিল্য মেনশ্যন অফ দ্য অডিট ছিষ্টেম. ঠিক আছে, যাতে বস্তুটো এটা ইকনমি ছিষ্টেমটো বা গোটেই ট্ৰেজাৰী যিটো ধনখিনি এটা হিচাপ থাকে. ডেটছ ৱাই হি মেনশ্যন অফ দ্য অডিট ছিষ্টেম. সেইটো মডাৰ্ণ আমাৰ এডমিনিষ্ট্ৰেশ্যনটো আমি পোৱা যায় অডিট ছিষ্টেম. দেন হি মেনশ্যন এবাউট দ্য লোকেল গভৰ্ণমেণ্ট. চ' দিছ ইজ ভেৰি অলছ' ইম্পৰ্টেণ্ট. লোকেল গভৰ্ণমেণ্ট আজিকালি যুগতো আছে, পঞ্চায়ত ছিষ্টেম ইজ দেয়াৰ, মিউনিচিপালিটি ছিষ্টেম ইজ দেয়াৰ. চ' কৌটিল্যই যেনেধৰণে ভাগ কৰিছিলে, গ্ৰামাছ, গ্ৰামিকা, গোপা এইবিলাক ছিষ্টেম আছিলে স্থানিক. তো আজিকালিও তেনেকুৱা ধৰণৰ ছাপ'জ জিলা পৰিষদ আছে, পঞ্চায়ত আছে, অ'কে, আঞ্চলিক পঞ্চায়ত আছে, অ'কে, municipality board, municipal corporation, all these divisions are there. So almost এইখিনি বস্তু লিংক কৰিব পাৰি. Then last but not the least, the accountability. Although Kautilya, as I already mentioned, live in the era where king is all in all, king is the supreme, but even though he give preference on the accountability, administration accountability থাকিব লাগিব, পাব্লিকৰ ওপৰত একাউণ্টেবল হ'ব লাগিব এডমিনিষ্ট্ৰেশ্যন. এডমিনিষ্ট্ৰেশ্যন শুড বি একাউণ্টেবল টু দ্য পাব্লিক. তো প্ৰতিটো বস্তু একাউণ্টেবল হ'ব লাগিব. ডেটছ ৱাই হি মেনশ্যন এবাউট দ্য অডিট ছিষ্টেম. চব বস্তু হিচাপ থাকিব লাগিব, পাব্লিকে গম পাব লাগিব যে ক'ৰ টকা ক'লে গৈছে, ক'ত কিমান খৰচ হৈছে, কি কাম হৈছে. চ' এডমিনিষ্ট্ৰেশ্যন শুড বি একাউণ্টেবল, এডমিনিষ্ট্ৰেটিভ অফিচাৰ শুড বি একাউণ্টেবল টু দ্য পাব্লিক. সেই বস্তুটো মডাৰ্ণ এডমিনিষ্ট্ৰেশ্যনটো আছে, মানে ইট শুড বি দেয়াৰ. কাৰণ একাউণ্টেবল হ'ব লাগিব. এডমিনিষ্ট্ৰেটৰ যদি একাউণ্টেবল নহয়, এডমিনিষ্ট্ৰেশ্যন যদি পাব্লিকৰ ওচৰত একাউণ্টেবল নহয়, দেন পাব্লিকৰ কি? পাব্লিকৰ একো বেনিফিট নহ'ব. চ' accountability should be there, and this is also another link between modern and Kautilya administration, that accountability should be there. Accountable হ'লেহে public aware হৈ থাকিব about the administrative work, administrative activity. Public always aware about that activities of the administration, and administration always should inform, always should be very they maintain transparency in the administrative work. Administrative work এটা transparency থাকিব লাগিব যে আমি এনেকৈ কাম কৰিছোঁ. চ' all the work should be transparent. So this is another link. Okay, so this is all about the administrative system mentioned by Kautilya in his book Arthashatra. And in this discussion we found that there are various points which can be linked with the modern administrative system. So that's why it is always said that, it is always considered that Kautilya's Arthashatra is the pillar in the evolution of Indian administration. গতিকে সেইটো কাৰণে বাৰে বাৰে কোৱা হয় যে কৌটিল্যৰ অৰ্থশাস্ত্ৰই বা কৌটিল্যৰ সময়ৰ সেই প্ৰশাসনিক ব্যৱস্থা বা মৌৰ্যান আম্পায়াৰ কি হয়, ভাৰতীয় প্ৰশাসনৰ বিকাশৰ ক্ষেত্ৰত এটা মূল স্তম্ভ হয়. অ'কে, চ' দ্যাট ইজ অল ফৰ টুডে. থেংক ইউ.